জুবিন দাই কণ্ঠ দিছিলে এটা কালজয়ী গীত, সেই গীত ভাগে জুবিন দাৰ পবিত্ৰ চৰণলৈ আমাৰ শ্ৰদ্ধা নিবেদন কৰি আৰু সকলোৱে মনত পৰিব। মই গুণগুণাই দিলে মনত পৰিব, সকলোৱে ভাল পোৱা নাম, সকলোৱে সহযোগিতা কৰিব জুবিন দাৰ আত্মপৰমাত্মা। যমুনার ঢৌ দেখি রাধা পারত বহি কলিয়া কানাই কাকে সপাই দিয়া না মথুরা
সেইজনা বিশ্ববৰেণ্য শিল্পীয়ে সকলোকে এক কৈছিলে মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভেদাভেদ নাই, মই সকলোতে মুক্ত। জুবিনদাৰ পবিত্ৰ চৰণলৈ লক্ষ্য কৰি ভক্তি ভৰা শ্ৰদ্ধা আৰু সেৱা আমি নিবেদন কৰি পৰম পুৰুষক প্ৰাৰ্থনা জনাইছোঁ, হে প্ৰভু, হে ভগৱান, তুমি যিখন ঘৰতে থাকা সেইখন ঘৰতে জুবিনদাক ৰাখিবাচোন। তুমি সেইখন ঘৰতে ৰাখি জুবিনদাক প্ৰভাৱ